হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি 2023 বৰ্ষত প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা অৰ্থাৎ চৰকাৰী গেছৰ এপ্লাই কৰিছিলে তেতিয়ালৈ আপোনালোকলৈ এটা সুখবৰ, কিয়নো ফাইনেলি 23 বৰ্ষৰ চৰকাৰী গেছৰ লিষ্টখন ওলাই আহিছে। সেই লিষ্টখন কেনেকৈ চেক কৰিব, মাত্ৰ আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে। আজি ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ লাইনটো প্ৰেছ কৰি ল'ব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চবাৰত চাৰ্চ কৰিব LPG। আপোনালোকে চাৰ্চবাৰত চাৰ্চ কৰিব LPG বুলি। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে myLPG.in বুলি, তাত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ LPG গেছৰ অফিচিয়েল ছাইটটো খোল খাই আহি যাব। এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়ত আপোনালোকৰ কোনখন এপ্লাই কৰিছিলে, ইয়াত ছাইডত ৰাইট ছাইডত চাব পাৰিব, তিনিখন চিলিণ্ডাৰ আছে, তাত ক্লিক কৰিব। যোনখন আপোনালোকে এপ্লাই কৰিছিলে সেই তাত ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব এটা পেজ খোল খাই গ'ল। আপোনালোকে ইয়াত চাব পাৰে এটা অপশ্যন আছে উজ্জ্বলা বেনিফিচিয়াৰী বুলি, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এটা কেপচা পাব, সেই কেপচাটো ফিল কৰিব লাগে, কেপচাটো ফিল কৰি দিব। যদি আপোনালোকে ইয়াৰ পৰা কেপচাটো চেঞ্জো কৰি ল'ব পাৰে, মই কেপচাটো ফিল কৰি লওঁ। কেপচাটো ফিল কৰিব, তললৈ স্ক্ৰল কৰিব, ইয়াত চাব এটা অপশ্যন আছে প্ৰচিড বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ প্ৰথমে আপোনালোকৰ ষ্টেটটো দিব লাগে, ষ্টেটটো দি ল'ব। যিহেতু আমাৰ আছাম, মই আছামটো ছিলেক্ট কৰি ল'ম, আপোনালোকৰটো যোনটো হয় চাই ভালদৰে দি ল'ব। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, যিহেতু আমাৰ ধেমাজি, ধেমাজিটো কৰি ল'ম। তাৰপিছত আপোনালোকে যোনটো সেইটো ভালদৰে চাই কৰি ল'ব। তাৰপিছত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ ওচৰতে আপোনালোকে চাব পাৰে চাৰ্চ বুলি এটা অপশ্যন আছে, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ সন্মুখত লিষ্টখন খোল খাই আহি গ'ল। যদি আপোনালোকৰ ইয়াত লিষ্টত নাম নাথাকে তেতিয়াহ'লে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি ইয়াত চাব, নেক্সট বুলি অপশ্যন আছে, সেই নেক্সটত ক্লিক কৰিব। ক্লিক কৰিলে চাব পাৰে আপোনালোকৰ নামকেইটা সলনি আছে, এনেকৈ আপোনালোকৰ লিষ্টখন চেক কৰিব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।